আমাৰ ৰাজ্য অসমখন প্ৰাচীন কালৰ পুনতে প্ৰাগজ্যোতিষ বা প্ৰাগজ্যোতিষপুৰ পৌৰাণিক আৰু তন্ত্ৰ সাহিত্যত কামৰূপ আৰু তাৰ পিছত আদি মধ্যযুগৰ পৰা কামৰূপ কমতাৰূপে জনাজাত আছে সেইখনৰ আহোমসকলৰ আগমন আৰু ৰাজ্য বিস্তাৰৰ ভালেমান বছৰৰ পিছৰ পৰা বিশেষকৈ সপ্তদশ শতিকাৰ মাজভাগৰ পৰা অসম নামেৰে পৰিচিত হয় হেল্ল' এভৰিওৱান মই দিকিৰা ছাৰ আপোনালোকে চাই আছে ওৱান নেশ্যন প্ৰাচীন অসমৰ ৰজাসকলৰ বিষয়ে ক'বলৈ যাওঁতে আদি ৰজা মহীৰংগ দানৱৰ পৰা আৰম্ভ কৰি হতকাসুৰ সম্বৰাসুৰ ৰত্নাসুৰ ঘটকাসুৰ নৰকাসুৰ ভগদত্ত ব্ৰজদত্ত আদিৰ কথা আমাৰ মনলৈ আহে প্ৰাগ ঐতিহাসিক যুগৰ এই ৰজাসকলৰ বিষয়ে মহাভাৰত কালিকা পুৰাণ যোগিনীতন্ত্ৰ আৰু হৰগৰি সংবাদত উল্লেখ আছিল কিন্তু এইবোৰ কিমান সত্য বা কিমান কাল্পনিক তাক সঠিককৈ জনা নাযায় এই ৰজাসকলৰ বিষয়ে কিছুমান আখ্যান কিংবদন্তী মানুহৰ মাজত প্ৰচলন আছে এই আখ্যান বা কিংবদন্তীবোৰক আমি ইতিহাস বুলিব নোৱাৰোঁ কিয়নো বাস্তৱত এইবোৰ কাহিনী প্ৰমাণ বিচাৰি পোৱা টান ইতিহাস প্ৰকৃত সত্য ঘটনাৰ ওপৰত প্ৰতিষ্ঠিত নিৰ্ভৰযোগ্য ঐতিহাসিক সমলৰ ওপৰত ভিত্তি কৰি বৰ্মন ৰাজবংশই হ'ল প্ৰাচীন অসমৰ প্ৰথম ঐতিহাসিক ৰাজবংশ পুষ্যবৰ্মন আছিল এই ৰাজবংশৰ প্ৰতিষ্ঠাতা আৰু এই পুষ্যবৰ্মনে প্ৰতিষ্ঠা কৰা কামৰূপ ৰাজ্যই হ'ল প্ৰথম ঐতিহাসিক ৰাজ্য বৰ্মন বংশ প্ৰতিষ্ঠাৰ পৰা পুৰণি কামৰূপ ৰাজ্যৰ প্ৰকৃত ৰাজনৈতিক বুৰঞ্জী আৰম্ভ হয় তেৰজন ৰজাই ৰাজত্ব কৰা বৰ্মন ৰাজবংশৰ প্ৰথম ৰজা আছিল পুষ্যবৰ্মন পুষ্যবৰ্মনৰ ৰাজত্বকাল 355 খ্ৰীষ্টাব্দৰ পৰা 380 খ্ৰীষ্টাব্দ পুষ্যবৰ্মন গুপ্ত সম্ৰাট সমুদ্ৰগুপ্তৰ সমসাময়িক ৰজা আছিল সমুদ্ৰগুপ্তই এলাহাবাদ স্তম্ভ লেখৰ পৰা জানিব পাৰি যে সেইখিনি সময়ত কামৰূপ ৰাজ্য গুপ্ত সাম্ৰাজ্যৰ কৰ্তলীয়া ৰাজ্যৰূপে বৰ্তি আছিল আৰু ঠিক তেনেদৰে পুষ্যবৰ্মনৰ পিছত বৰ্মন বংশৰ ৰজা হোৱা সমুদ্ৰবৰ্মন বলবৰ্মন কল্যাণ বৰ্মন আৰু গণপতি বৰ্মনৰ ৰাজত্বকাললৈ কামৰূপ ৰাজ্য গুপ্ত সাম্ৰাজ্যৰ কৰ্তলীয়া ৰাজ্যৰূপে বৰ্তি আছিল মহেন্দ্ৰ বৰ্মন বৰ্মন বংশৰ ষষ্ঠজন ৰজা মহেন্দ্ৰ বৰ্মনৰ ৰাজত্বকাল 450 খ্ৰীষ্টাব্দৰ পৰা 485 খ্ৰীষ্টাব্দ ইতিমধ্যে উল্লেখ কৰা হৈছে যে পুষ্যবৰ্মনৰ পৰা গণপতি বৰ্মনলৈ কামৰূপ ৰাজ্য গুপ্ত সাম্ৰাজ্যৰ কৰ্তলীয়া ৰাজ্য আছিল কিন্তু গুপ্ত সম্ৰাট স্কন্দগুপ্তৰ মৃত্যুৰ লগে লগে গুপ্ত সাম্ৰাজ্য দুৰ্বল হ'বলৈ ধৰে আৰু সেইখিনি সময়তে কামৰূপৰ ৰজা মহেন্দ্ৰ বৰ্মনে নিজকে গুপ্ত সাম্ৰাজ্যৰ বান্ধোনৰ পৰা মুক্ত কৰি স্বাধীন ৰজাৰূপে ঘোষণা কৰে আৰু দুটা অশ্বমেধ যজ্ঞ সমাপন কৰিছিল অশ্বমেধ যজ্ঞৰ বিষয়ে আপোনালোকে হয়তো জানে যে শক্তিশালী ৰজাইহে অশ্বমেধ যজ্ঞ অনুষ্ঠিত কৰিছিল যজ্ঞ সম্পাদন কৰি ৰজাই ঘোঁৰা এৰি দিয়ে আৰু সেই ঘোঁৰাটোৱে যি যি অঞ্চল বা ৰাজ্য ভ্ৰমণ কৰে সেই ৰাজ্য বা অঞ্চল ৰজাৰ অধীন হয় যদিহে সেই ঘোঁৰাটো সেই অঞ্চলৰ শাসনকৰ্তা বা ৰজাই বন্দী নকৰে আৰু বন্দী কৰিলেও বন্দী কৰা ৰজাজনৰ লগত যজ্ঞ সম্পাদন কৰা ৰজাজনে যুদ্ধত অৱতীৰ্ণ হ'ব লগা হৈছিল মহেন্দ্ৰ বৰ্মন আছিল প্ৰাচীন অসমৰ অশ্বমেধ যজ্ঞ সমাপন কৰা প্ৰথমজন ৰজা তেওঁ ত্ৰিপুৰা শ্ৰীহত্ত আৰু সমতটৰ ওপৰত নিজৰ ৰাজনৈতিক অধিকাৰ স্থাপন কৰিছিল উমাচল শিলালিপিয়ে বৰ্তমানৰ গুৱাহাটী অঞ্চলৰ ওপৰত মহেন্দ্ৰ বৰ্মনৰ কৰ্তৃত্বৰ কথা উল্লেখ কৰিছে নাৰায়ণ বৰ্মন বৰ্মন বংশৰ সপ্তম ৰজা নাৰায়ণ বৰ্মনৰ ৰাজত্বকাল 485 খ্ৰীষ্টাব্দৰ পৰা 510 খ্ৰীষ্টাব্দ এওঁ পূৰ্বৰ ৰজা মহেন্দ্ৰ বৰ্মনে এৰি থৈ যোৱা ৰাজ্যক্ষেত্ৰৰ ওপৰত নিজৰ শাসনভাৰ চলাই নিছিল মহাভূতি বৰ্মন বা ভূতি বৰ্মন এওঁ বৰ্মন ৰাজবংশৰ অষ্টমজন ৰজা আছিল মহাভূতি বৰ্মনৰ ৰাজত্বকাল 510 খ্ৰীষ্টাব্দৰ পৰা 555 খ্ৰীষ্টাব্দ কামৰূপসহ ভূতি বৰ্মনৰ ৰাজ্যই সামৰি লোৱা অন্যান্য ৰাজ্যক্ষেত্ৰসমূহ আছিল পুণ্ডবৰ্ধন সমতট ত্ৰিপুৰা শ্ৰীহত্ত কাছাৰ আৰু ডবকা এওঁ মহাশক্তিশালী ৰজা আছিল সেইবাবে তেওঁ অশ্বমেধ যজ্ঞ সম্পাদন কৰি মহাৰজাধিৰাজ উপাধি লৈছিল চন্দ্ৰমুখ বৰ্মন এওঁ বৰ্মন বংশৰ নৱমজন ৰজা আছিল এওঁৰ ৰাজত্বকাল 555 খ্ৰীষ্টাব্দৰ পৰা 565 খ্ৰীষ্টাব্দ 10 বছৰীয়া ৰাজত্বকালত এওঁ পূৰ্বৰ ৰজাসকলে অন্তৰ্ভুক্ত কৰা ৰাজ্যক্ষেত্ৰৰ ওপৰতে শাসন কৰিছিল স্থিত বৰ্মন বৰ্মন বংশৰ দশমজন ৰজা আছিল স্থিত বৰ্মন এওঁৰ ৰাজত্বকাল 565 খ্ৰীষ্টাব্দৰ পৰা 585 খ্ৰীষ্টাব্দ শক্তিশালী ৰজা স্থিত বৰ্মনেও তেওঁৰ উপৰিপুৰুষসকলে অধীন কৰা ৰাজ্যক্ষেত্ৰত নিজৰ প্ৰভাৱ বিস্তাৰ কৰিছিল সুস্থিত বৰ্মন বৰ্মন বংশৰ একাদশ ৰজা সুস্থিত বৰ্মনৰ ৰাজত্বকাল 585 খ্ৰীষ্টাব্দৰ পৰা 593 খ্ৰীষ্টাব্দ এওঁৰ দুজন পুত্ৰ আছিল এজন হৈছে সুপ্ৰতিষ্ঠিত বৰ্মন আৰু আনজন হৈছে ভাস্কৰ বৰ্মন 8 বছৰীয়া ৰাজত্বকালত মালৱাৰ ৰজা মহাসেন গুপ্তৰ লগত এওঁ যুদ্ধ হৈছিল আৰু যুদ্ধত মহাসেন গুপ্ত জয়ী হৈ কামৰূপ ৰাজ্য অন্তৰ্ভুক্ত হৈ থকা কৰ্ণ সুবৰ্ণ পুণ্ডবৰ্ধন আদি অঞ্চল কিছুকালৰ বাবে দখল কৰে সুপ্ৰতিষ্ঠিত বৰ্মন পিতৃ সুস্থিত বৰ্মনৰ মৃত্যুৰ পিছত সুপ্ৰতিষ্ঠিত বৰ্মন বৰ্মন বংশৰ ৰজা হয়
এওঁ ৰাজত্বকাল 593 খ্ৰীষ্টাব্দৰ পৰা 594 খ্ৰীষ্টাব্দ মাত্ৰ এবছৰ ৰাজত্ব কৰি এওঁ মৃত্যু হোৱাৰ ভাস্কৰ বৰ্মন কামৰূপ ৰাজ্যৰ সিংহাসনত অধিষ্ঠিত হয়। ভাস্কৰ বৰ্মন জ্যেষ্ঠ ভাতৃ সুপ্ৰতিষ্ঠিত বৰ্মনৰ মৃত্যুৰ পিছত ভাস্কৰ বৰ্মন কামৰূপৰ ৰজা হয়। এওঁ ৰাজত্বকাল 594 খ্ৰীষ্টাব্দৰ পৰা 650 খ্ৰীষ্টাব্দ। ভাস্কৰ বৰ্মনে সিংহাসন আৰোহণ উপলক্ষে এটা নতুন চনৰ প্ৰৱৰ্তন কৰিছিল যাক ভাস্কৰাব্দ বুলি কোৱা হয়। ইংৰাজী চনৰ পৰা 594 বিয়োগ কৰিলে ভাস্কৰাব্দ পোৱা যায় যিটো কেলেণ্ডাৰ বোৰ্ড এতিয়াও দেখিবলৈ পোৱা যায়। ভাস্কৰ বৰ্মনৰ ৰাজত্বৰ সময়তে গৌৰদেশৰ ৰজা আছিল শশাংক আৰু এই শশাংকৰ লগত ভাস্কৰ বৰ্মনৰ সঘনাই যুদ্ধ বিগ্ৰহ হৈ থকাৰ বাবে ভাস্কৰ বৰ্মনে হংসবেগ নামৰ এজন কটকীক উত্তৰ ভাৰতৰ সম্ৰাট হৰ্ষবৰ্ধনৰ তালৈ পঠিয়াই শশাংকৰ বিৰুদ্ধে এটি প্ৰতিৰক্ষামূলক আৰু আক্ৰমণাত্মক দ্বিপাক্ষিক সামৰিক চুক্তি সম্পাদন কৰিছিল। ভাস্কৰ বৰ্মনৰ আমোলত কৰ্ণ সুবৰ্ণ পুণ্ডবৰ্ধন শ্ৰীহত্ত ত্ৰিপুৰা আৰু ঢাকাৰ অংশবিশেষ কামৰূপ ৰাজ্য অন্তৰ্ভুক্ত আছিল। চীনা পৰিব্ৰাজক হিউৱেন চাং ভাস্কৰ বৰ্মনৰ অনুৰোধত প্ৰায় এমাহকাল কামৰূপত থাকিছিল। হিউৱেন চাঙে ভাৰত সম্বন্ধে ৰচনা কৰা চিউকি নামৰ গ্ৰন্থত কামৰূপক কা মু লু পু আৰু ভাস্কৰ বৰ্মনক কুমাৰ ৰজা বুলি উল্লেখ কৰিছিল। বৰ্মন বংশৰ শ্ৰেষ্ঠ ৰজা তাম্ৰলেখ মতে মহাৰজা ধীৰাজ ভাস্কৰ বৰ্মনৰ মৃত্যুৰ লগে লগে কামৰূপত বৰ্মন বংশৰ অন্ত পৰে। প্ৰাচীন অসমৰ ইতিহাসৰ শক্তিশালী আৰু সৰ্বভাৰতীয় ৰজাসকলৰ মাজতো খ্যাতি থকা বৰ্মন বংশৰ এই ৰজাসকল আমাৰ বাবে এক গৌৰৱৰ বিষয়। শেষত ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ অনুৰোধ কৰিলোঁ। আজিলৈ ইমানতে সামৰিলোঁ। ধন্যবাদ।